আজি আমি নাহৰণিলৈ আহিছোঁ। নাহৰণিৰ আমি যিসকল পৰিয়ালে ধৰি লওক অসুবিধাত আছে তেওঁলোকক আমি আজি আহি পেলাই বিভিন্ন সামগ্ৰী যোগান দিছোঁ। আমি আলু দাইল পিঁয়াজকে আদি কৰি প্ৰায় ইয়াত আমি 60 মানুহ আমি ধৰি লৈছোঁ যে দিব লাগিব বুলি, আৰু পৰ্যায়ক্ৰমে আমি প্ৰত্যেককে দি আছোঁ। আজি মন অঞ্চলিক ব্যৱসায় আজিৰ দিনটোত প্ৰায় 100 মানুহক সাহাৰ্য সামগ্ৰী প্ৰদান কৰিছোঁ।